লাইভটো কৰিবলৈ ল'লে সদায় ফোনটো কথা নাহিছিলে গুড মৰ্ণিং প্লিজ বেয়া নাপাব অথনি লাইভ কাটি আকৌ যে লাইভ কৰিব লৈছোঁ আমাৰ কাংকান পৰিয়ালে যে বিৰাট খেলি মেলি বিৰাট গণ্ডগোল একদম বেয়া নাপাব প্লিজ মানে অথনি লাইভ কৰি আছিলোঁ কিন্তু হঠাৎ মাজুলীৰ কেইগৰাকী আহিলে আশী কিমান আশীগৰাকীমান আহিলে ন 60 আহিছিলে 60 মেম্বাৰ্ছ আহিলে লেডি মেম্বাৰ্ছ সেইকাৰণে আৰু অসুবিধা হৈ গ'ল আকৌ ডিছকানেক্ট কৰি সিহঁতৰ লগত অকণমান কথা পাতি আকৌ এতিয়া লাইফত আহিছোঁ সেইকাৰণে বৰ আমি একদম খেলি মেলি পাৰ্টি প্লেচ বেয়া নাপাব আৰু এইখন হৈছে আপোনাৰ পিয়'ৰ টছৰ চিংগল চাদৰ ইয়াৰ দাম হৈছে 2700 আৰু এইযোৰ হৈছে পিয়'ৰ নুনি খুবেই ধুনীয়া পিয়'ৰ নুনি কাপোৰযোৰ ইয়াৰ দাম হৈছে 4000 লগতে নক'ব আৰু এইকেইটা গণ্ডগোল হৈ গৈছে আমাৰ 4200 লগতে ৰেডি টু ৱেৰ কৰি দিয়া হ'ব পচন্দ হ'লে স্ক্ৰীনশ্বট লৈ ৰাখক আৰু লাইফ চাই ভাল পালে লগতে শ্বেয়াৰ কৰিবলৈও নাপাহৰিব 4200 ৰেডি টু ৱেৰ পাব আৰু আপোনালোকে যদি এতিয়া সময় নাপায় একো কথা নাই আপোনালোকে আমাক পাছত লাইভত জইন কৰিলেই হ'ব বা আমাৰ ইউটিউবত গৈ চাব পাৰিব বা আমাৰ ফেচবুকতো চাব পাৰিব লাইভ শেষ হোৱাৰ পাছত আৰু এইটো হৈছে পিয়'ৰ নুনি 4200 ৰেডি টু ৱেৰ পাব আকৌ আহিলে ভাল লাগিছে বাইদেউ আমি বিৰাট খেলি মেলি নক'ব আৰু বিয়াৰ মেইন ছেট দেখাব এতিয়া দেখুৱাম বুলি ভাবিছোঁ ৰ'ব ইয়াৰ দাম হৈছে আপোনাৰ 4200 ৰেডি টু ৱেৰ পাব আৰু এইযোৰ হৈছে কটন নুনি ইয়াৰ দাম হৈছে আপোনাৰ 2300 ৰেডি টু ৱেৰ পাব জানুৱাৰী মাহৰ পৰা কিন্তু কটন নুনি 2300 ৰেডি টু ৱেৰ নাপাব আৰু বিয়াৰ মেইন ছেট বিয়াৰ মেইন ছেটটো বাইদেউ আপুনি ভিডিঅ' কল কৰি কিনি চালে বেছি ভাল হ'ব নেকি ইয়াৰ দাম হৈছে 2300 আৰু এইযোৰ হৈছে আপোনাৰ কটন নুনি ইয়াৰ দামো হৈছে 2300 লগতে ৰেডি টু ৱেৰ পাব পচন্দ হ'লে স্ক্ৰীনশ্বট লৈ ৰাখোঁ 2300 ৰেডি টু ৱেৰ পাব আৰু এইযোৰ হৈছে খুব ধুনীয়া পিয়'ৰ টছৰ লাইট স্কাই ব্লু কালাৰত পালকে ডিজাইন কৰা হৈছে এইযোৰ কাপোৰ আপোনালোকে বহুত ভাল পাব এজ এ 6800 দি আছোঁ এনে কিন্তু 6900 আছিলে আৰু এইযোৰ কাপোৰ ভাল পাব যদি কোনোবা ইনলছ থাকিলে মানে ইনলছকো দিব পাৰে ভাল পায় ডিজাইনটো কিয় মানুহে যেতিয়া ইয়াত বস্তু কিনে তেতিয়া অলপ অলপকৈ কয় আমাৰ কাৰণে ভাল হ'ব সেনেকৈ বুলি কয় সেইকাৰণে মই কিছুমান কথা সিহঁতৰ শুনি মনি কৰি থাকোঁ ভাল পাব দেখুৱাম আৰু এইযোৰ হৈছে আপোনাৰ কটন নুনি কটন কেঁচা চৰি ইয়াৰ দাম হৈছে আপোনাৰ 3800 আকৌ লাইভটো নাপালোঁ এতিয়া মোৰ বাবে সময়টো ভাল হৈছে থেংক ইউ বাইদেউ ইয়াৰ দাম হৈছে 3800 লগতে ধুনীয়াকৈ আপোনালোকক ৰেডি টু ৱেৰ কৰি দিয়া হ'ব আপোনালোকে কিবা চাবগৈ নেকি আৰু এইযোৰ হৈছে আপোনাৰ কটন নুনি 2300 ৰেডি টু ৱেৰ পাব 2300 আৰু ছানডে যিসকলে আমাৰ দোকানলৈ আহিম বুলি ভাবি আছিলে প্লিজ ছানডে নাহিব ছানডে আমাৰ দোকান বন্ধ থাকিব ইয়াৰ দাম হৈছে এই ছানডে বন্ধ থাকিব নেক্সট ছানডে খুলিব ইয়াৰ দাম হৈছে 2300 ৰেডি টু ৱেৰ পাব আৰু এইযোৰ হৈছে কটন নুনি গুমধান গুমধান ফুল গুমধান গছ বুলিয়ে ক'ম আৰু খুব ধুনীয়া ইয়াৰ দাম হ'ব আপোনাৰ 2400 লগতে ৰেডি টু ৱেৰ পাব 2400 ৰেডি টু ৱেৰ পাব যদি পচন্দ কৰিছে তেন্তে স্ক্ৰীনশ্বট লৈ আমাৰ 7002708933 এই নম্বৰত শ্বেয়াৰ কৰিবলৈও নাপাহৰিব আৰু এইযোৰ হৈছে আপোনাৰ কটন কেঁচা পাটৰ 3800 ৰেডি টু ৱেৰ কৰি দিয়া হ'ব আৰু কটন কেঁচা পাটৰ যিবোৰ কাপোৰৰ কোৱালিটি খুবেই ভাল পিন্ধি ভাল পাব আৰু ইয়াৰ দাম হৈছে 3800 ৰেডি টু ৱেৰ পাব আৰু এইযোৰ হৈছে পিয়'ৰ এডি খুবেই ধুনীয়া পিয়'ৰ এডি যোৰা 8500 ৰেডি টু ৱেৰ পাব 8500 ৰেডি টু ৱেৰ পাব আৰু আমি আজি চাগে 3 লাইভ হ'ব আমাৰ বৰ গণ্ডগোলীয়া দেই বেয়া নাপাব কিন্তু আপোনাৰ আমাৰ ৰাতিপুৱা আপুনি এবাৰ কৰিলোঁ কাট কৰিলোঁ এতিয়া আকৌ কৰিছোঁ আকৌ পিছবেলাৰ সময়টো আছেই ইয়াৰ দাম হৈছে 8500 লগতে ধুনীয়াকৈ চিলাই কৰি দিয়া হ'ব আৰু এইযোৰো হৈছে পিয়'ৰ এৰি এইযোৰো চাগে অলমষ্ট কোনোবাই অৰ্ডাৰ কৰিছিলে নেকি ইয়াৰ দাম হৈছে আপোনাৰ 8500 ধুনীয়াকৈ ৰেডি টু ৱেৰ আপোনালোকক কৰি দিয়া হ'ব আৰু আপোনালোকে যদি পকোৱা দহি বিচাৰে তেন্তে আপোনালোকে 100 এটা এক্সট্ৰাকৈ আমাক দিব লাগিব এইখন হৈছে মেখেলা আৰু এইযোৰ পিয়'ৰ এৰি কাপোৰ আৰু কাপোৰযোৰ লাইট ৱেইট আছে আৰু এৰি কাপোৰৰ স্পেচিয়েলিটিটো কি আপোনালোকে 12 24 12 50 ধুলেও আপোনাৰ কাপোৰ বেয়া নহয় আমাৰ ধুই আমনি লাগি যাব কিন্তু কাপোৰ বেয়া নহয় আৰু এইযোৰ হৈছে খুব ধুনীয়া কটন নুনি 2300 ৰেডি টু ৱেৰ পাব
আৰু আমাৰ লাইফ চাই যদি ভাল পাইছে প্লিজ আমাৰ পৰিয়ালক আপোনালোকৰ পৰিয়াল আৰু বন্ধু বান্ধৱীৰ লগত শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। আৰু এইযোৰ হৈছে টছৰ গেৰৰ ডিজাইন, ইয়াৰ দাম হ'ব আপোনাৰ 9800, লগতে ৰেডি টু ৱেৰ কৰি দিয়া হ'ব 9800, লগতে ৰেডি টু ৱেৰ পাব আপোনালোকে। পচন্দ হ'লে স্ক্ৰীনশ্বট লৈ ৰাখক আৰু আমাৰ কণ্টেক্ট নম্বৰ হৈছে 7002708933। এখন হৈছে মেখেলা, লগতে ব্লাউজ পিচ পটি সব থাকিব, ধুনীয়া কাপোৰ ল'ব পাৰে। কটন কেঁচা পাটৰ শাড়ী, এইবাৰ কি নহা কৰিব পাৰিলে কি হ'ব, ইম্পৰ্টেণ্ট মানুহক কণ থাকে লাগিব। এইটো হৈছে কটন কেঁচা পাটৰ, খুব ধুনীয়া শাড়ী, মানে একদম শাড়ীখন ৰিয়েলি বহুত ভাল লাগিছে। আৰু পিংক বুলি ক'লে এনেকুৱা হয় কি মনত বহুত জোৰকৈ ক'বলৈও মন নাযায়, ইমান মৰম লগা কিছুমান কাপোৰ। ইয়াৰ দাম হৈছে 5200 টকা। এইখন হৈছে খুব ধুনীয়া, বিৰাট মৰম লগা শাড়ী, পিংকৰ কটন কেঁচা পাটৰ। আৰু এইযোৰ হৈছে আপোনাৰ টছৰ, পিয়'ৰ টছৰ কেচ বচা, যিটো নেকি ডিজাইন আমাৰ হাজাৰ হাজাৰ বছৰ আগৰ পৰা চলি আছিলে, এতিয়াও চলি আছে, ভৱিষ্যতেও চলি থাকিব। আৰু এনেকৈ পুৰণা ডিজাইনবোৰ যেতিয়া লং টাৰ্ম চলি থাকে সকলোৰে ভাল লাগে, আমাৰ নিজৰ সংস্কৃতিটো বাচি থাকে। ইয়াৰ লগতে ইয়াৰ দাম হৈছে আপোনাৰ 7100 টকা, লগতে ৰেডি টু ৱেৰ পাব। ঐ ইমান টেপেলা হেৰি এটা দিছোঁ যে ব্লাউজ পিচটো তোলা। ইয়াৰ দাম হৈছে আপোনাৰ 7100 টকা, লগতে ধুনীয়াকৈ আপোনালোকক ৰেডি টু ৱেৰ কৰি দিয়া হ'ব। আৰু এইযোৰ হৈছে আপোনাৰ পিয়'ৰ টছৰ, এইযোৰো ধুনীয়া, একেটা ডিজাইনেই, যিটো আমাৰ এভাৰগ্ৰীণ ডিজাইন বুলি কওঁ। ইয়াৰ দাম হৈছে আপোনাৰ 7100 টকা, লগতে ৰেডি টু ৱেৰ পাব। 7100 টকা, লগতে ৰেডি টু ৱেৰ পাব। ইয়াতে ব্লাউজ পিচ পটি সকলো একেলগে থাকিব। এইযোৰ হৈছে কটনলি, ইয়াৰ দাম হৈছে 2300 টকা, লগতে ৰেডি টু ৱেৰ পাব। সুপ্ৰভাত কাংকান পৰিয়াল, গুড ইভিনিং বাইদেউ, গুড মৰ্ণিং বাইদেউ। পিয়'ৰ নুনি কটন দেখাব, পিয়'ৰ নুনি কটন দেখাবলৈ আৰম্ভ কৰিছোঁ, সেয়ে বন্ধ বন্ধ হৈ গৈছে আমাৰ লাইফটো। ইয়াৰ দাম হৈছে আপোনাৰ 2300 টকা, লগতে ৰেডি টু ৱেৰ পাব। আৰু এইযোৰ হৈছে আপোনাৰ খুব ধুনীয়া গাড়ী দিয়া নুনি কটনৰ, 3100 টকা, লগতে ধুনীয়াকৈ আপোনালোকক ৰেডি টু ৱেৰ কৰি দিয়া হ'ব। 3100 টকা, লগতে ধুনীয়াকৈ ৰেডি টু ৱেৰ কৰি দিয়া হ'ব। আৰু আপোনালোকে যদি পচন্দ কৰিছে স্ক্ৰীনশ্বট লৈ আমাৰ 7002708933 এই নম্বৰত মেছেজ কৰিবলৈ নাপাহৰিব। শিৱা গুড মৰ্ণিং, আজি কাপোৰবোৰ ইমান ধুনীয়া লাগিছে। হয় আজি মানে টুকুৰা টুকুৰি কাটি কাটি দেখাই আছোঁ, ৰাতিপুৱা এবাৰ দেখালোঁ কাঠল, এতিয়া দেখালোঁ, আকৌ চাওঁ কিমান সময় দিব পাৰোঁ, লাইভ দেখাব পাৰোঁ। আৰু এইযোৰ হৈছে আপোনাৰ কটন নুনি, ইয়াৰ দাম হৈছে 2300 টকা, ৰেডি টু ৱেৰ পাব। 2300 টকা কটন নুনি, ৰেডি টু ৱেৰ পাব। পচন্দ হ'লে স্ক্ৰীনশ্বট লৈ ৰাখক। আৰু এইযোৰ হৈছে খুব ধুনীয়া, খুব এইযোৰ কাৰোবাৰ অৰ্ডাৰ আছিলে, ইয়াৰ দাম আছে, গুচাই দিয়ে, এইটো গুচাই দিয়ে, গালি পাৰিব। আৰু এইযোৰ হৈছে খুব ধুনীয়া কটন নুনি গাড়ী দিয়া, 3100 টকা, লগতে ৰেডি টু ৱেৰ কৰি দিয়া হ'ব। ৰেডি টু ৱেৰ পাব, একচুৱেলি কৰি দিয়া নহয়, আপোনালোকে ৰেডি টু ৱেৰ কনফাৰ্ম উইথ এইযোৰ কাপোৰ প্ৰডাক্ট কিনিলে মানে ৰেডি টু ৱেৰ পাব। খালি ব্লাউজটো আপোনালোকে নিজৰ মতে চিলাই ল'ব লাগিব, হৈ যাব। আৰু এইযোৰ হৈছে কটন চিল্কৰ, খুব ধুনীয়া কোৱালিটি, পিন্ধি ভাল পাব। আৰু ইয়াৰ এক পিচে আছে, ডাবল পিচ নাই, ছিংগল পিচে আছে। ইয়াৰ দাম হ'ব আপোনাৰ 2200 টকা, লগতে মেখেলাখন আৰু চাদৰৰ পটিখন লগাই দিয়া হ'ব। ইয়াৰ দাম হৈছে 2200 টকা। আৰু এইযোৰ হৈছে আপোনাৰ ছিংগল পিচে আছে, 2200 টকা। পচন্দ হ'লে স্ক্ৰীনশ্বট লৈ ৰাখক। সুপ্ৰভাত বাইদেউ, দাম বঢ়াৰ আগতে পিয়'ৰ মুগাৰ এযোৰ ল'ম, থেংক ইউ। মোৰো চিন্তা হৈ আছে, ক'বলৈও বেয়া লাগি আছে, চবফালৰ পৰা প্ৰেচাৰাইজ হৈ যাব আমাৰো, দাম বাঢ়িলে মানে এনেকৈ অসুবিধা হৈ যাব আৰু কাষ্টমাৰৰ কাৰণেও, কাষ্টমাৰক কেতিয়াবা হেৰি কৰিবলৈ অসুবিধা হ'ব। আৰু এইযোৰ হৈছে আপোনাৰ মিজ' ডিজাইনত, কিন্তু এইটো অৰিজিনেল মিজ'ৰ হেৰি নহয়, বোৱা হে নহয়, কিন্তু আপোনাৰ যিটো ডিজাইন দেখিছে এইটো শালতে টানি পাৱাৰ লুমতে বনোৱা হৈছে। এই ধুনীয়া কাপোৰ এইযোৰ, ইয়াৰ দাম হৈছে আপোনাৰ 1150 টকা, লগতে ৰেডি টু ৱেৰ পাব। এইবাৰ আকৌ বেটেৰী নাই মোবাইলত, 1150 টকা, ৰেডি টু ৱেৰ পাব। হয় প্ৰাঞ্জল, এই সেইটো পাৱাৰ বেংকটো আৰু ৰছীডাল দিবিচোন। আৰু এইযোৰ হৈছে আপোনাৰ খুব ধুনীয়া কটন নুনি গাড়ী দিয়া, ইয়াৰ দাম হৈছে 3100 টকা, ৰেডি টু ৱেৰ পাব। ইয়াৰ মেখেলাখনেই, চাদৰখন আহিব নাই, নালাগে এইটো দেখাবলৈ। ইয়াৰ দাম হৈছে 3100 টকা, লগতে ৰেডি টু ৱেৰ পাব। পচন্দ হ'লে স্ক্ৰীনশ্বট লৈ ৰাখক, আৰু লাইভ চাই ভাল পালে লগতে শ্বেয়াৰ কৰিবলৈও নাপাহৰিব। হৈ গ'ল, দেখালোঁ।
আর এইজো হইছে খুব ধুনিয়া হামাম কালারর টসত হামাম কালারই বনুয়া হয়েছে রিয়েলি কাপড়জো বহুত ভাল লাগিছে যদি আপনাদের কিবা অকেশন আছে লবলে যদি আসলে চিন্তা করে আসলে প্লিজ লব পারিব ধুনিয়া লাগিছে আসলে কাপড়জো কাপড়জো ইয়ার দাম হচ্ছে 6900 রেডি টু ওয়্যার পাব 6900 রেডি টু ওয়্যার পাব বয়খিয়ার ভাবে পিওর নুনি কটন দেখাবসুন বা হোয়াইট দেখাই আছো দেখুম হ্যাঁ অকনমান সিরিয়েলি আহি আছে বারু এখনো হচ্ছে আপনার কটন সিঙ্গেল কটনের সিঙ্গেল চাদর যেটু মই মার কথা কৈছিলো মাহতে পিন্ধি খুব ভাল পাব আর আপনাদের যদি ইচ্ছা করে লব পারে 1250 টাকা আর এই হচ্ছে আপনার কটন নুনি হোয়াইটত হোয়াইট ফুল থাকা ধুনিয়া কালার পিঁধিলে একচুয়ালি এইগুলো বস্তু পিঁধি রেডি করে দিলে ধুনিয়া লাগে সরু ফুলের হোয়াইট বা অফ হোয়াইটর পাটর কাপড় দেখাব নাকি বাইদে এটা কি করো জানো নুনিতে দেখায় না দেখায় জানো ইয়ার দাম হচ্ছে আপনার 2300 টাকা রেডি টু ওয়্যার পাব 2300 এইটাই ম্যাডাম আমার দুটা ব্লাউজ পিস লাগবে এটা কি করো জানো মানে পরহিলে আছে যে মন হলে আকৌ কত ইয়াত আমি বোৱাব লাগিব ন ইমান মানে হেৰি কাপোৰযোৰ মানে ব্লাউজটো আকৌ এনেকুৱা হ'লেহে ভাল লাগিব ন এইযোৰ হৈছে আপোনাৰ কটননি পাটৰ কাপোৰযোৰ গুৱাহাটীত চিঅ'ডি হ'ব খুব ধুনীয়া এইযোৰ কটননি ইয়াৰ দাম হৈছে 2300 টকা আৰু এইযোৰ কিন্তু ছিংগল পিচে আছে আৰু কটননিবোৰ প্ৰায় ৱাইডবোৰ ছিংগল পিচ থাকে ডাবল ডাবল পে'মেণ্ট হৈ যায় বিৰাট জোৰ গালি পাৰে কেতিয়াবা কিছুমান কেতিয়াবা আমাৰ দুখ লাগে বেয়াও লাগে প্লিজ সেইকাৰণে পে'মেণ্ট কৰাৰ আগত এবাৰ আমাক ইনফৰ্ম কৰিব আকৌ কিছুমান ধৰক আমাৰ যিকেইটা আমাৰ কাষ্টমাৰ ৰেগুলাৰ লৈ থাকে কাপোৰযোৰ চাই আৰু ডাইৰেক্ট পে'মেণ্ট কৰি দিয়ে কেতিয়াবা এনেকৈ এটা কনফিউজন এটা হৈ থাকে আৰু এইযোৰ হৈছে কটননি ইয়াৰ দাম হৈছে 2300 টকা ৰেডি টু ৱেয়াৰ পাব কটন চাদৰ মুগাৰ ৰঙৰ সৰু ফুলৰ পাম নেকি বাইদেউ বনাব লাগিব ইয়াৰ দাম হৈছে আপোনাৰ 2300 টকা ৰেডি টু ৱেয়াৰ পাব আৰু এইযোৰ হৈছে আপোনাৰ খুব ধুনীয়া ষ্টল যিটো আমাৰ কটনৰ ষ্টল বুলি কৈছোঁ এতিয়া কটনৰ ষ্টল ইমান দৰকাৰ নহয় তথাপিও ল'ব পাৰে ধৰক গিফ্টৰ কাৰণেও ভাল ইয়াৰ দাম হৈছে আপোনাৰ 1050 ৰুপিজ শ্বেয়াৰ কৰি দিলোঁ থেংক ইউ শ্বেয়াৰ কৰি দিয়াৰ বাবে আৰু এইখনো হৈছে আপোনাৰ পিয়'ৰ কটনৰ চাদৰ খুব ধুনীয়া যদি আপোনালোকৰ ঘৰত এজেড পাৰ্চন আছে আইতা আছে বা ধৰক ইনলজ আছিল থাকিলে মানে আপুনি দিব পাৰিব আৰু এইখন চাদৰ ভাল নোপোৱাৰ কোনো প্ৰশ্নই নহ'ব ইমানেই কমফৰ্ট ধুনীয়া চাদৰখন পিন্ধি ভাল পাব 1250 টকা দহি কৰি দিয়া নহ'ব আৰু এইখনো হৈছে ষ্টল ইয়াৰ নাম হ'ব 1050 টকা আজি 1050 টকা দিয়া হৈছে নহ'লে এনেই 1250 ৰুপিজ আৰু এইযোৰ হৈছে আপোনাৰ নুনি কটন 2300 টকা ৰেডি টু ৱেয়াৰ পাব 2300 ৰেডি টু ৱেয়াৰ পাব তো পদ্মিনী কটনৰ গেৰৰ ডিজাইনবোৰ ক'ত গ'লগৈ নুনি কটনবোৰ আৰু মিচিং ডিজাইনৰ 2300 টকা ৰেডি টু ৱেয়াৰ পাব মণিকা বাইদেউ গুড মৰ্ণিং আৰু এইখন এইযোৰ হৈছে নুনি কটন এইটো কিন্তু বিৰাট জোৰকৈ মৰম লাগিছে মোৰ ভাল লাগিছে 2300 টকা ৰেডি টু ৱেয়াৰ পাব 2300 টকা ৰেডি টু ৱেয়াৰ পাব বাইদেউ মুগা ব্লাউজ পিচ নাই বাইদেউ বাইদেউ মিজু গালে দেখাব নেকি দেখাম দেখাম বাইদেউ আৰু এইযোৰ হৈছে আপোনাৰ কটননি এইবোৰ প্ৰায় চব ছিংগল পিচে হোৱাইটত সেইকাৰণে প্লিজ আপোনালোকে বুকিং পে'মেণ্ট কৰাৰ আগতে একবাৰ আমাক সুধি ল'ব প্লিজ যাতে মানে আমাৰ লগতো আপোনালোকৰ এটা মিছআণ্ডাৰষ্টেণ্ডিং হয় নাযায় মোৰ তচত কাপোৰযোৰ কেতিয়া পাম বাইদেউ ব্লাউজ চিলাবলৈ দিছে নহয় আপুনি সেইকাৰণে ব্লাউজটো নহ'লে কাপোৰযোৰ যদি ব্লাউজ নিছিলে আমিতো কাইলৈ পায়েই গ'লে হয় একো নাই যাওক চিল্কেন কটন ইয়াতে আছে ওচৰতে আৰু এইযোৰ হৈছে পিয়'ৰ তচত ইয়াৰ দাম হৈছে আপোনাৰ 7300 টকা ৰেডি টু ৱেয়াৰ পাব 7300 ৰেডি টু ৱেয়াৰ পাব পচন্দ হ'লে স্ক্ৰীনশ্বট লৈ ৰাখক আৰু এইযোৰ হৈছে খুবেই ধুনীয়া আৰু আহি আছে লিপছ ডাই যিটো ইয়াৰ দাম হ'ব আপোনাৰ 7300 টকা ইয়াতে চেল্ফ বৰ্ডাৰ গাঁঠি নিয়া হৈছে ছাইড পাৰি বেলেগ ভালকৈ দেখাই দিব ন প্লিজ ছাইড পাৰিবিলাক ঠিকে আছে বাৰু দেখাম ইয়াতে কিন্তু ছাইড পাৰি নাই বোৱা ছিংগল চাদৰ আছে নেকি বা দেখুৱাই আছোঁ মই ইয়াৰ দাম হৈছে 7300 ৰেডি টু ৱেয়াৰ পাব
এজোৰ হৈছে পিয়ৰ টোষ্টাৰ খুব লাইট কালাৰত ধুনীয়া ভাল লাগিব গোটেই কিনখাত ডাঙৰ ডিজাইন কৰি থোৱা আছে ইয়াৰ দাম হৈছে 7300 টকা আপোনালোকক ধুনীয়াকৈ কাপোৰযোৰ চিলাই কৰি ৰেডি কৰি দিয়া হ'ব ইয়াৰ প্ৰতিটো ভালকৈ দেখাই দিম ৰিম্পি প্ৰতিটো দেখাই দিবলৈ কৈছে এখন আছে পটি ইয়াৰ দাম হৈছে আপোনাৰ 7300 টকা সিঙ্গেল বোৱা চাদৰ আছে নেকি ইয়াৰ দাম হৈছে 7300 টকা লগতে ধুনীয়াকৈ আপোনালোকক চিলাই কৰি ৰেডি কৰি দিয়া হ'ব আৰু আমাৰ লাইভ চাই ভাল পালে প্লিজ শ্বেয়াৰ কৰিবলৈ নাপাহৰিব গুড মৰ্ণিং বা লাইভ চাই আছোঁ থেংক ইউ ৱেলকাম আৰু এইখন হৈছে আপোনাৰ কটনৰ চাদৰ আমি কটনৰ চাদৰ যিমান ভেৰাইটি কালাৰ আছে চব দেখুৱাইছোঁ কিয় কটনৰ চাদৰ আপোনালোকে নিজৰ আইতা যিসকল আইতা আছে বা মা ইনল যিসকলৰ অলপ এই যে চাদৰ এনেকৈ কটনৰ চাদৰ পিন্ধি ভাল পায় কিন্তু এইবোৰ চাদৰ আপোনালোকে সাধাৰণতে মাৰ্কেটত নাপায় পিয়'ৰলি হেণ্ডলুমতে আপুনি বিচাৰিবলগীয়া হয় মাৰ্কেটতো পায় কিন্তু এইটো যিটো হেণ্ডলুমৰ প্ৰডাক্টটো নহয় ইয়াৰ খুব ধুনীয়া এইযোৰ এখন চাদৰ ভাল পাব লয় সেইটো মোৰ 100% চিয়'ৰ কিয় মা বুলি ক'লে মাৰ কাৰণে বনোৱা বস্তুটো সদায় পাৰফেক্টে বনাব লাগিব ইয়াৰ দাম হৈছে আপোনাৰ 1250 টকা দহি কৰি দিয়া নহ'ব আৰু এইখনো হৈছে তাৰে এটা কালাৰ আপোনালোকে কালাৰ কম্বিনেশ্যনবোৰ পচন্দ কৰি ল'ব পাৰিব ইয়াৰ দাম হৈছে 1250 টকা লগতে দহি কৰি দিয়া নহ'ব আপোনালোকক আৰু এইযোৰ হৈছে আপোনাৰ নুনি কটন গেৰ' ইয়াৰ দাম হৈছে আপোনাৰ 2600 টকা লগতে ধুনীয়াকৈ চিলাই কৰি মেলি ৰেডি কৰি দিয়া হ'ব ইয়াতে ছাইড পটিও আছে ছাইড পটি নলগালেও ভাল লাগে পটিটো খুলি দিবই লাগিব এইটো হৈছে পটি ব্লাউজ পিচো আছে ইয়াৰ দাম হৈছে 2600 টকা লগতে ধুনীয়াকৈ ৰেডি টু ৱেৰ কৰি দিয়া হ'ব এইযোৰ হৈছে হোৱাইটত কটন নুনি ইয়াৰ দাম হৈছে 2300 টকা যোগেমা বাইদেউ থেংক ইউ ইয়াৰ দাম হৈছে 2300 টকা ৰেডি টু ৱেৰ পাব ছাইড পটিও তাই দেখাই দিছে এতিয়া এইযোৰ হৈছে আপোনাৰ পিয়'ৰ নুনি 4200 এইযোৰ খুব ধুনীয়া কিন্তু ভাল লগা কালাৰ কম্বিনেশ্যনটো পিয়'ৰ নুনি 4200 টকা লগতে ৰেডি টু ৱেৰ পাব পচন্দ হ'লে স্ক্ৰীনশ্বট লৈ ৰাখক আৰু আমাৰ লাইভ চাই ভাল পালে প্লিজ লগতে শ্বেয়াৰ কৰিবলৈও নাপাহৰিব চাই আছোঁ বা ইমান ধুনীয়া কাপোৰ থেংক ইউ মঞ্জুলা বাইদেউ গুড মৰ্ণিং আকৌ লাইভ আহিলে বা এই নক'ব আৰু আমাৰ এইটো মানে কাণ কাণ পৰিয়ালটো বৰ খেলি মেলি হৈছে তাতে আকৌ দেওবাৰে ছুটি ল'ম যে সেইকাৰণে আজি গোটেইকেইটা ট্ৰিপ মাৰিবলগীয়া হৈছে অথনি লাইভ কৰিলোঁ মানে অকণমান কাটিবলগীয়া হ'ল কিয় বহুত দূৰৰ পৰা মানুহ আশা কৰি আহে সেইকাৰণে অকণমান সময় সিহঁতক দিবলগীয়া হ'ল সেইকাৰণে আকৌ কাটি এতিয়া আকৌ লাইভ কৰিছোঁ এইযোৰ হৈছে পিয়'ৰ টোষ্টাৰ 10 পইচা ডিজাইনৰ আৰু ইয়াৰ দাম হ'ব আপোনাৰ 9300 টকা 9300 টকা আৰু প্ৰত্যেকযোৰ পিয়'ৰ টোষ্টাৰ ব্লাউজ পিচটো দেখাই দিব হাঁ প্ৰতিটো প্ৰত্যেকযোৰ পিয়'ৰ টোষ্টাৰ পিয়'ৰ নুনি পিয়'ৰ মুগা কাপোৰৰ লগত চিল্ক মাৰ্ক টেগটো থাকিবই আপোনালোকৰ আৰু আপোনালোকৰো এটা ডিউটি যে আপোনালোকেও যেতিয়াহ'লে বজাৰ কৰিবলৈ গ'লে পিয়'ৰ নুনি কাপোৰ মোৰ দোকান বুলি নহয় য'ত হ'লেও পিয়'ৰ নুনি কাপোৰ কিনিলে বা পিয়'ৰ টচৰ কাপোৰ কিনিলে আপোনালোকে চিল্ক মাৰ্ক টেগটো বিচাৰিবই প্ৰথমে সেইটো আপোনালোকৰ গ্ৰাহক হিচাপে আপোনালোকৰো দায়িত্ব আৰু আমাৰো দায়িত্ব যে গ্ৰাহকক চিল্ক মাৰ্ক টেগ সেইবোৰ গোটেইবোৰ বস্তু ধুনীয়াকৈ বুজাই দিয়াটো কাপোৰ বিক্ৰী কৰিলে নহ'ব কিছুমান কথা জনাবও লাগিব আপোনালোকক আৰু আপোনালোকে আমি নজনা কথা আপোনালোকেও আমাক শিকাব লাগিব আৰু এইযোৰ হৈছে খুব ধুনীয়া গেৰ ডিজাইনৰ ইয়াৰ দাম হৈছে 9300 লগতে ৰেডি টু ৱেৰ কৰি দিয়া হ'ব সদায় চাওঁ বাৰে বাৰে চাওঁ হেঁপাহ নপলাই কেতিয়া যাব পাৰিম থেংক ইউ বহুত ভাল লাগিছে বাইদেউ আপোনাৰ কথাষাৰ শুনি ইয়াৰ দাম হৈছে আপোনাৰ 9300 টকা ধুনীয়া কাপোৰ এইযোৰ ল'ব পাৰিব আৰু লগতে ৰেডি টু ৱেৰ কৰি দিয়া হ'ব এইটো হৈছে আপোনাৰ প্ৰকৃতি ডিজাইন যিটো এইটো কেলে দেখালে বাৰু খাদী কটন ইয়াৰ দাম হৈছে 1050 খাদী কটন 1050 এইযোৰ কেলে দেখা বুলি দেখালি বুলি কওঁতে মনালী ছাৰ কৈছে ইয়াত এনেই থাকে বোলে আৰু নাইচ থেংক ইউ আৰু এইযোৰ হৈছে খুব ধুনীয়া পিয়'ৰ নুনি 4200 টকা আৰু প্ৰত্যেকযোৰ পিয়'ৰ নুনি কাপোৰৰ লগত আপোনালোকৰ চিল্ক মাৰ্কটো থাকিবই আৰু এতিয়া আগৰ নিচিনা ধবলা ধবলাত মানে হেৰি পিয়'ৰ নুনি পিয়'ৰ চিল্ক মাৰ্ক টেগ দিয়া নহয় এতিয়া ওৱান টাইম টেগ যিটো আপোনালোকে ষ্টিক কৰি দিয়া হৈ যায় যেনেকৈ আমাৰ ষ্টিকাৰবোৰ যে আমি খুলি লগোৱা আগতে ল'ৰা ছোৱালী এনেকৈ চটা ভীম কিবাকিবি ষ্টিকাৰবোৰ যে ওলায় সেনেকুৱা ষ্টিকাৰে হয় এতিয়া জাষ্ট ওলাই পেষ্টহে কৰিব লাগে আৰু এইযোৰ হৈছে আপোনাৰ খুব ধুনীয়া 10 পইচা ডিজাইনৰ ইয়াৰ দাম হ'ব 9300 টকা লগতে ৰেডি টু ৱেৰ কৰি দিয়া হ'ব আৰু প্ৰতিটো তলত লাগিয়ে আছে দেখা পাইছে 9300 টকা ৰেডি টু ৱেৰ আপোনালোকক ধুনীয়াকৈ কৰি দিয়া হ'ব আৰু এইযোৰ হৈছে আপোনাৰ গেৰ ডিজাইনৰ পদ্মিনী কটনৰ গেৰ ডিজাইন 2800 টকাত আপোনালোকে ৰেডি টু ৱেৰ নাপাব আৰু ৰেডি টু ৱেৰ যদি কৰিবলৈ বিচাৰে তেন্তে
150 টকা এক্সট্রা কই দিব লাগিব এটো ডিজাইন বহুত কম আছে গেরো ডিজাইনত পতি না থাকে মানে সাদর পতি না থাকে আর এইটো হইছে হোয়াইটত যে পিঙ্ক হোয়াইটত পিঙ্ক করা ইমানে মরম লাগিছে কাপড়জোর সচাকে কি মরম লগা কাপড়জোর ইয়ার দাম হচ্ছে 2300 টাকা বা রেড নুনি আছে নাকি এভেলেবল ইয়ার দাম হচ্ছে 2300 টাকা হয়ে যাব রেড নুনি সাগে নাই এটা শেষ হয়ে আছে বনায় আছো কালে এই যে ধান এইকদিন ধান চান কাটি সামরি বলেহে সাগে অকনমান আর আপডেট হব আপনার কাপড়জোর বহুত ধুনিয়া লোক হয় করোনা নললেও যে আমার সময় দিছে আপনার বহু মূল্যবান সময় আমার দিছে সেইটাই ডর কথা তোমার কাপড় দিয়া নাই সাগে মঞ্জু তোমার গোটেকিটা কাপড় ইয়াতে লয় বিক্রি করলে নাকি ইহতে আর এইযোর হচ্ছে পদ্মিনী কেতনের গেরো খুব ধুনিয়া এইযোর কিন্তু গেরোক হেভিকে করে দিয়া হয়েছে ইয়ার দাম হচ্ছে 2800 টাকা রেডি টু ওয়ার করে দিয়া নহব আপনার আপনার যদি রেডি টু ওয়ার করাব বিচার তো 150 টাকা একটা গেরো ডিজাইনত এক্সট্রা করে দিব দিব লাগিব ব্লাউজ পিস পটি আছে চাদর পটি ইয়াত না থাকে ব্লাউজ পিস পটি তো থাকিব আর এইযোর হচ্ছে আপনার পিওর নুনি এর দাম হচ্ছে 4200 টাকা রেডি টু ওয়ার করে দিয়া হব পিওর মুগা মেখেলার দাম কি হয় পিওর মুগা মেখেলা এটা নাই বর্তমান মিজো গালে এখন দে এইযোর হচ্ছে পিওর টসর 6800 রেডি টু ওয়ার পাব এটা না লাগে মনে লাগে 6800 রেডি টু ওয়ার পাব পছন্দ হলে স্ক্রিনশট লই রাখো 6800 হি পা কাপড় বহুত ধুনিয়া থ্যাংক ইউ ইমান ধুনিয়া মই যে আজিলেকে চুয়াই নাই কাপড় আর এইটা হচ্ছে পদ্মিনী কটনের গেরো ব্রাউন কালার ইয়ার দাম হচ্ছে আপনার 2800 টাকা রেডি টু ওয়ার করে দিয়া নহব অকল স্যাটারডে সানডে রেডি টু ওয়ার অফার থাকে কিন্তু সানডেতো এবার লাইভ করবই নয় দোকান বন্ধ থাকিব সেখানে স্যাটারডে দেখাম যেটা দেখাম সেটা রেডি টু ওয়ার পাব স্যাটারডে আর এইযোর হচ্ছে আপনার পিওর টোসর খুব ধুনিয়া 7000 টাকা এনে 7300 টাকা কিন্তু 7000 টাকা আপনাদের এইযোর কাপড় লব পারিব পিওর টোসর উইথ সিল্ক মাস্ক যেতিয়া হলেও আপনাদের পিওর টোসর কাপড় ললে সিল্ক মাস্ক তো আপনাদের বিচারিবই লব আর এইযোর হচ্ছে পিওর টোসর এইযোর হচ্ছে পিওর টোসর খুব ধুনিয়াক গুণা আর মিনা করা হয়েছে ইয়ার দাম হচ্ছে আপনার 18 টাকা বেশি কো নয় দিয়া দামটা 17 লোক বিতো না ইয়ার দাম হয়েছে আপনার 13500 টাকা 13500 টাকা হয় বাইদেউ আমি আগতে লৈছোঁ পিওর মণি বলে ভাবি পিওর বলে কই 3000 কই লৈছিলে একেবারে প্লাস্টিক কই পটি আছে থ্যাংক ইউ বাইদেউ আজি ফার্স্ট চাইছোঁ নাইস কালেকশন থ্যাংক ইউ ওয়েলকাম টু আওয়ার কাঙ্কান ফ্যামিলি আর এইযোর হয়েছে আপনার কিবা আর কি দেখিছিল মই ভিতরত শাড়ি দেখালো না আমি আকো পিছবেলা দেখাবই লাগিব নহয় আর এইযোর হচ্ছে আপনার খুব ধুনিয়া ইয়ার দাম হচ্ছে গেরো ডিজাইনের 2800 টাকা কিন্তু সিলাই করে দিয়া নহব আপনার যদি সিলাই করা বিচার তো 150 টাকা এটা এক্সট্রা করে দিব লাগিব এইযোর হচ্ছে আপনার কটন ননি খুব হেভি বটল গ্রিনের ব্ল্যাক মাজত দেখাবছন বটল গ্রিন প্লাস ব্ল্যাক নাই নেকি ইয়ার দাম হচ্ছে 4500 রেডি টু ওয়ার পাব 4500 রেডি টু ওয়ার পাব পছন্দ হলে স্ক্রিনশট লই রাখো আর আমার কন্টেক্ট নাম্বার হচ্ছে 7002708933 আর এইখানে মেখেলা পিঁধিলে আপনার একেবারে কঁকাল পাব চাপর মানুষ পিঁধিলে তো কবই নালাগে কিন্তু ওখ মানুষেরও একদম আঁঠু পার হব ধুনিয়া কাপড় এইযোর সেইটা নালাগে সেইটা কালি দেখুৱা হয় নালাগে আর এইযোর হচ্ছে আপনার খুবই ধুনিয়া গেরো ডিজাইনের ইয়ার দাম হচ্ছে 2800 টাকা নালাগে হয়ে যাব 2800 টাকা ধুনিয়াকে আপনার রেডি টু ওয়ার করে দিয়া নহব আর আপনার যদি রেডি টু ওয়ার করবলে বিচার তো আপনাদের 150 টাকা এটা এক্সট্রা করে পে করব আর স্যাটারডে সানডে বারো রেডি করে দিয়া হয় কিন্তু সানডেটো এবার লাইভ অহা নহব স্যাটারডে যদি কিনা পছন্দ হলে তো আপনাদের এই সুবিধাটা লোক পড়ব কাইলে দুখন মাফলার পাম নাকি কালি দুখন মাফলার কেতিয়া পাম না নাই বলে কলে কোনটো আছিলে জানো বাইদেউ এইটো দেখাইছিল নহয় 7300 টাকা এইযোর কাপড় আর এইযোরটো মোর ফেসবুকর ফ্রেন্ডে দিয়া হয় ডিজাইনটো ইয়ার দাম হচ্ছে 7300 টাকা রেডি টু ওয়ার পাব পছন্দ হলে স্ক্রিনশট লই রাখো আর এখনো হচ্ছে আপনার পদ্মিনী কটনের গেরো ডিজাইন ইয়ার দাম হচ্ছে আপনার 2800 টাকা কত আছে দোকানখন মোর দোকানখন হচ্ছে ধেমাজি সার্কিট হাউসের সন্মুখত আর রাজ হোটেলের একেবারে কাষত আর আমার দোকানের ওসরতে তলত ফল মূলের দোকানী এজন আছে দাদা এজন আছে দাদাই ফল মূল বেছে সে দাদা খুদিলেও কই দিব
এখন হচ্ছে পদ্মিনী কটনের সেল বর্ডার 2100 টাকা লগতে রেডি টু ওয়ার করে দিয়া হবো 3100 টাকা মাত্র ভালকে শুনা নাই ও হেডফোন তো কবাত গেছে কি আকা সেখানে মুগাজোড়া দেখাবছেন বাইদেউ সাকে বাইদেউ এটা আমি অকনমান লাইভ সামরিছো আর মুগাজোড়া পিছবেলা দেখাম যেনেকে হলেও দেখাম পিছবেলা মুগাপাট অকনমান দেখাম আর বেশি দেরি করে নকরো সোনকালে লাইভ আইম যাতে আপনার কাপড় কিছু দেখাব পারি কত আছে কাপড় ও কাপড় আছে বোলে কোনে এনেকে ঘুমাই থ দিছে হয় অঁ দেখাই দে তেন্তে আৰু এইযোৰ হৈছে আপোনাৰ পিয়ৰ নুনি আকৌ কাপোৰ নাই কৈ আকৌ কাপোৰ উলিয়ালে বুলি কৈছে ইমান ধুনীয়া কাপোৰবোৰ মই সদায় কনফিউজ হৈ যাওঁ থেংক ইউ বাইদেউ ইয়াৰ দাম হৈছে 4200 টকা মনটো হেৰি কৰিব নোৱাৰোঁ আপুনি চাই থাকক যিটো নেকি আপোনাৰ একদম মনে কয় যে বান্ধিব নোৱাৰোঁ এইযোৰ লাগিবই বুলি যেতিয়া কয় সেনেকুৱা তেতিয়াহে ল'ব আৰু যেনেকৈ আমি প্ৰিয় মানুহজনক বহুত ভাল পাওঁ নিজৰ মানুহজন এনেকৈ আপুনি চিন্তা কৰি লওক যেতিয়া যোনটো নেকি একদম মোৰ বহুত ভাল লাগিছে বুলি মনে কয় তেতিয়াহে ল'ব আৰু এইযোৰ হৈছে পিয়ৰ টচৰ ব্লেকত ফুল কৰে আৰু ব্লেকত ফুল কৰাটো আমাৰ সদায় দৰকাৰ হৈয়ে থাকে ইয়াৰ দাম হৈছে 7300 টকা কিন্তু 7000 টকাত আপোনালোকে এইযোৰ কাপোৰ ল'ব পাৰিব আৰু এইযোৰ হৈছে আপোনাৰ পিয়ৰ মুগাৰ এইযোৰ অলপ চিম্পল ডিজাইন সেইকাৰণে এইবোৰ অলপ এইযোৰ কাপোৰ অলপ আপোনালোকক ডিছকাউণ্টতে দিয়া হ'ব পচন্দ হ'লে স্ক্ৰীনশ্বট লৈ ৰাখক আৰু লাইভ চাই ভাল পালে লগতে শ্বেয়াৰ কৰিবলৈও নাপাহৰিব বাইদেউ 8-9000 টচৰ মুগা মিক্স টচ মুগা 8-9000 বাইদেউ মিক্স টচৰ মুগা মিক্সৰ নাপায় বাইদেউ আৰু এইযোৰ হৈছে আপোনাৰ নুনি কটন 2300 টকা ৰেডি টু ৱেৰ পাব পচন্দ হ'লে স্ক্ৰীনশ্বট লৈ ৰাখক আৰু এইযোৰ হৈছে খুব ধুনীয়া নুনি কটনৰ ইয়াৰ দাম হৈছে 2300 টকা ৰেডি টু ৱেৰ পাব পচন্দ হ'লে স্ক্ৰীনশ্বট লৈ ৰাখক আৰু লাইভ চাই ভাল পালে লগতে শ্বেয়াৰ কৰিবলৈও নাপাহৰিব আমাৰ দোকানখন হৈছে ধেমাজি চাকেট হাউচৰ সন্মুখত আৰু একেবাৰে ৰাজ হোটেলৰ কাষত আৰু এইটো হৈছে পিয়ৰ নুনি 4200 টকা ৰেডি টু ৱেৰ পাব 4200 ৰেডি টু ৱেৰ পাব পটিটো দেখাবলৈ নাপাহৰিবা আছে পটি পিয়ৰ প্ৰিয় মানুহজনে এবাৰ ভাল পালে কি গুৱাহাটীত চিঅডি হ'বনে হয় বাইদেউ কিন্তু তাৰ কাৰণে আপোনালোকে 200 টকা এটা এক্সট্ৰাকৈ দিব লাগিব অকণমান ফুলটো উঠাই দিয়া আকৌ শেৱালি ফুলটো উঠাই কম কম আৰু এইযোৰ হৈছে আপোনাৰ পিয়'ৰ মুগাৰ খুবেই ধুনীয়া আৰু এৰিউটাৰে ফুল কৰা হৈছে আৰু এইযোৰ ডিজাইন এইটো কাপোৰ এইযোৰ কাপোৰ আমি কাকলি শেৱালি ফুল বুলিয়ে ডিজাইনটো দিছোঁ তাই সৰু ছোৱালী হ'লেও খুব ডিজাইন তাই দিয়ে ধুনীয়াকৈ দিয়ে আৰু ভালো লাগে ইয়াৰ দাম হৈছে আপোনাৰ 34000 পিয়'ৰ এৰিত কৰা হৈছে কাকলি শেৱালি ফুলৰ ডিজাইন আৰু আমি যিটো 200 এডভান্স যে লওঁ সেইটো আপোনাৰ কেপি আপোনাৰ যিটো কাপোৰৰ এমাউণ্টৰ পৰা কাটি দিয়া হয় কিন্তু আপোনালোকে আকৌ কেছ অন ডেলিভাৰী এটাও 100 টকাকৈ এক্সট্ৰা চাৰ্জ এটা আমাৰ থাকে কেছ অন ডেলিভাৰী এইখন মেখেলা ন মেখেলা ব্লাউজ পিচ আৰু খুব আহল বহল দীঘল আছে একো অসুবিধা নাপাব আৰু ইমান দামী কাপোৰ ইমান দামৰ কাপোৰ ল'লে আপোনালোকৰ 100% পাৰফেক্ট হ'বই লাগিব বুলি ক'ব লাগিব কিয়নো পইচা মানুহৰ এনেও নহয় আৰু ইমান দামী কাপোৰ সহজ কথাও নহয় চিন্তা কৰিবলৈ গ'লে সৰু ফুলৰ পাটৰ কাপোৰ পিছবেলা দেখুৱাম দেখুৱাম নিশ্চয় দেখুৱাম আৰু এইযোৰ হৈছে কটন নহয় বহুত মৰম লগা এইযোৰ কিন্তু ছিংগল পিচে আছে ডাবলকৈ পে' নকৰিব সুধি ল'ব প্লিজ পে' কৰাৰ আগতে এবাৰ ইয়াৰ দাম হৈছে 2300 টকা ৰেডি টু ৱেৰ পাব আৰু এইযোৰ হৈছে আপোনাৰ পিয়ৰ মুগা খুব ধুনীয়া 30500 ইয়াতে ডবুৱা মৰা নহয় মাকো মুক্তা নহয় তথাপিও কাপোৰযোৰ ধুনীয়া 30500 লগতে ধুনীয়াকৈ আপোনালোকক ৰেডি টু ৱেৰ কৰি দিয়া হ'ব যদি পচন্দ কৰিছে তেন্তে স্ক্ৰীনশ্বট লৈ ৰাখক আপোনাৰ কাপোৰ বৰ ভাল লাগে থেংক ইউ বাইদেউ আৰু এইখন হৈছে আপোনাৰ মিজোৰ গালে ইয়াৰ দাম হ'ব 1480 rupees আৰু এইখন হৈছে আপোনাৰ মিজোৰ গালে যিটো অৰিজিনেল গালেখন ইয়াৰ দাম হৈছে আপোনাৰ 3200 টকা দি এখন গালে কিনাটো সম্ভৱ কথাও নহয় 3200 টকাটো এযোৰ কাপোৰে পাই যাব তথাপিও কিছুমান ট্ৰেডিশ্যনেল বস্তুটোতো ৰাখিবই লাগিব আৰু এইযোৰ হৈছে আপোনাৰ য়েল্ল' কালাৰত কি বুলি কয় এইটো চিলভাৰ গুণা দি কৰা হৈছে চাওক সদায় চিলভাৰ গুণা কৈ থাকে কিন্তু এটা দুটাকৈ আমি আপডেট কৰি আছোঁ চিলভাৰ গুণাৰ ইয়াৰ দাম হৈছে আপোনাৰ 2300 টকা ৰেডি টু ৱেৰ পাব মেখেলাখন টচৰ পিছত আছে নেকি আছে আছে বাইদেউ ইয়াৰ দাম হৈছে 2300 টকা ৰেডি টু ৱেৰ পাব আৰু আপুনি যিটো কৈছে সেইটো মই পিছবেলা আজি আবেলি দেখুৱাবলৈ চেষ্টা কৰিম আকৌ বাইদেউ আপোনাৰ ওচৰত মিক্স পাটৰ উকাযোৰা অ' বাইদেউ মোৰ সেইবোৰ মিক্স পাট পলি পাট মিক্স টচ একো নাই আৰু এইযোৰ হৈছে খুব ধুনীয়া কটন নুনি আৰু কালাৰটো যে বহুত মৰম লগা 2300 টকা ৰেডি টু ৱেৰ পাব চাই আছোঁ ধুনীয়া কাপোৰ থেংক ইউ বাইদেউ ইয়াৰ দাম হৈছে 2300 টকা প্ৰতিটো দেখাই দিবানে 2300 টকা ৰেডি টু ৱেৰ পাব
আর এইজোর হচ্ছে আপনার কটন নুনি জটর ডিজাইন 2400 রেডি টু ওয়ার পাব 2400 আর জানুয়ারি মাহর পর যে 24 আছে 25 হব যে 23 আছে 24 হব এর দাম হচ্ছে 2400 জটর ডিজাইনের অকল সিঙ্গেল পিসে আছে সেকেন্ড পিস নাই আর এইজোর হচ্ছে আপনার খুবই ধুনিয়া কটন নুনি 2300 টাকা বেবি পিঙ্ক কালার পছন্দ হলে স্ক্রিনশট লই রাখো প্রতিটো দেখা দিবা উকা পিওর টস মেখেলা উকা পিওর নাই বাইদেউ 50-50 আছে আর প্রতিটো তাই দেখাই দিছে ধুনিয়াকৈ কাপড়জোর কিন্তু বেবি পিঙ্কটো সিঙ্গেল পিসে আছে না এইজোর হচ্ছে পিওর মুগা খুব ধুনিয়া এইজোর 32,500 আর বহল আছে আপনার 37 আপনাদের একটু অসুবিধা নাপাব ধুনিয়াকৈ পিন্ধিব পারিব কাপড়জোর গ্রীন মিসিং কালার পাব বাইদেউ আজি আবেলি দেখুৱাম চাগে এখন আছে মেখেলা আর ব্লাউজ পিসটা দেখাই দিয়ে না কাপড়জোর কিন্তু বিরাট ধুনিয়া ভাল লাগিছে অল টাইম ওয়ার বলে কব লাগিব আমি সব সময়তে পিন্ধিব পারিম এইজোর কাপড় ওসরের ইভেন ওসরের বার্থডে পার্টি খাবলে গেলেও পিন্ধিব পারিম কেন কাপড়জোর সিম্পলত মরম লগা কাপড় এখন আছে ব্লাউজ পিসও কি ধুনিয়া 32,500 এইজোর হচ্ছে কটন নুনি সিলভার আপনাদের সিলভার কই আছে আমি সিলভার এটা দুটা আপডেট করে আছো চেঞ্জ করোতে কিছু বস্তু অকমান সময় লাগে ইয়ার দাম হচ্ছে আপনার 2300 টাকা রেডি টু ওয়ার পাব এইটো হচ্ছে কটন নুনি 2300 টাকা রেডি টু ওয়ার পাব এইটো হচ্ছে আপনার কটন নুনি যতর ডিজাইন ইয়ার দাম হব 2400 টাকা 2400 রেডি টু ওয়ার পাব 2400 রেডি টু ওয়ার পাব ও মনে মিশা হব আর সাথে 2400 ধুনিয়া কাপড় এইজোর লব পারে আর এইজোর সিঙ্গেল পিসে আছে যদি পছন্দ করেছে লয় রাখব 50-50 মানে কি হয় 50-50 মানে হচ্ছে বাইদেউ দিকটু টস বাণীটু মুগা আর বাণীটু মুগা হয় দিকটু টস হলে 50-50 বলে কোয়া হয় এইজোর হচ্ছে কটন নুনি 2300 টাকা রেডি টু ওয়ার পাব আর এখন আছে আপনার খুব ধুনিয়া গেরো সিঙ্গেল চাদর গ্রিন কালারত গ্রীন কালারত গেরো সিঙ্গেল চাদর ইয়ার দাম হচ্ছে আপনার 1700 লগতে দহি করে দিয়া হব 1700 লগতে দহি করে দিয়া হব আর আজি আমার দিনের রাতেপর লাইভ ইয়াতে সামরিছো আবেলি আকো লগ পাম আবেলি চেষ্টা করিম ধুনিয়া ধুনিয়া মেশিন কাপড় দেখাবলে আর আজি লাইভ ইয়াতে সামরিলো সকলে ভালে থাকক টেক কেয়ার বাই